আজি পবিত্ৰ শবে বৰাত। শবে বৰাত এটি মহত্বপূৰ্ণ ৰাতি। ৰমজানুল মুবাৰকৰ আগলি বতৰালৈ আকৌ আহিল শবে বৰাত। এই ৰাতিৰ উপযোগিতাৰ বিষয়ে জানো আহক। একাংশই কিয় বিৰোধিতা কৰে শবে বৰাতক, শুনক ইছলামিক বিদ্বান মৌলানা নুৰুল আমিন কাছিমীৰ মতামত। শবে বৰাত ইছলামত এটা গুৰুত্বপূৰ্ণ ৰাতি। শব মানে ৰাতি, বৰাত মানে ভাগ্যৰ ৰাতি বুলি কোৱা হয়। আৰু এই শবে বৰাত শব্দটো আচলতে ফাৰ্চী শব্দ, আৰু ইয়াৰ যিটো এই ৰাতিটোক বুজাবৰ কাৰণে হাদিছৰ ভাষা যিটো ব্যৱহাৰ কৰা হৈছে, যিটো হাদিছৰ শব্দ ব্যৱহাৰ কৰা হৈছে, সেই শব্দটো হৈছে, সেই বাক্যটো হৈছে লাইলাতু নিছফিম মিন শাবান, অৰ্থাৎ শাবান মাহৰ 14 তাৰিখৰ দিন গৈ ৰাতি, অৰ্থাৎ শাবান মাহৰ আধা মাহৰ যিটো ৰাতি, 15 তাৰিখৰ যিটো ৰাতি, সেই ৰাতিটোক শবে বৰাত বা লাইলাতু নিছফিম মিন শাবান বুলি কোৱা হৈছে হাদিছত। তো একাংশই কয় যে শবে বৰাত একেবাৰে বেদাত, শবে বৰাতৰ কোনো অস্তিত্ব নাই। এইটো আচলতে সঠিক কথা নহয়। শবে বৰাত বুলি এটা ৰাতি বা লাইলাতু নিছফিম মিন শাবান বুলি এটা ৰাতিৰ কথা হাদিছত বৰ্ণনা কৰা হৈছে। 10 জনতকৈ অধিক চাহাবীৰ পৰা এই ৰাতিটোৰ অস্তিত্বৰ কথা বৰ্ণনা কৰা হৈছে। কিন্তু একাংশই সমূলে একদম নস্যাৎ কৰিব বিচাৰে, শবে বৰাতৰ অস্তিত্বৰ কথা। এই কথাটো একেবাৰে গ্ৰহণযোগ্য নহয় আৰু সমীচীন নহয়। শবে বৰাত গুৰুত্বপূৰ্ণ ৰাতি, ইছলামত ইয়াৰ অস্তিত্ব আছে আৰু এই ৰাতিত ইবাদত কৰাৰ যথেষ্ট ফজিলত হাদিছসমূহত বৰ্ণনা কৰা হৈছে। এটা হাদিছত আহিছে যে শবে বৰাতৰ ৰাতি, অৰ্থাৎ লাইলাতু নিছফিম মিন শাবান যিটো আছে, এই ৰাতিটোত 5 প্ৰকাৰৰ মানুহৰ বাহিৰে সকলো মানুহকেই মাফ কৰি দিয়া হয়, তেওঁলোকৰ গুণাহবিলাক মাগফিৰত কৰি দিয়া হয়। 5 প্ৰকাৰৰ মানুহ, কোনো হাদিছত আহিছে 7 প্ৰকাৰৰ মানুহক এই ৰাতিটোত মাগফিৰতৰ পৰা মুৱখৰ কৰা হয়। পাছত তেওঁলোকে যদি মাফি বিচাৰে, ক্ষমা বিচাৰে, মাগফিৰত তলব কৰে, বিচাৰে, তৌবা কৰে, মাফ কৰি দিয়া হয়। কিন্তু এই ৰাতিটোক এই 5 জন বা 7 জনৰ বাহিৰে বাকী সকলো মানুহকে এই ৰাতিটোক মাগফিৰত কৰি দিয়া হয়, আৰু সেইকাৰণে ইয়াক মাগফিৰতৰ ৰাতি বুলিও কোৱা হয়, সৌভাগ্য ৰাতি বুলিও কোৱা হয়। সেই 5 জন মানুহ হ'ল, এটা হাদিছত বৰ্ণনা থকা মতে যে আল মুশাহিন, মুদমিনু খামৰ, এনেধৰণে 5টা আছে, যিসকল মানুহে অনবৰত শৰাবত লিপ্ত হৈ থাকে, আৰু যিসকল মানুহে মা বাবাক কষ্ট দিয়ে, আৰু যিসকল মানুহে অনবৰত গুণাহত লিপ্ত হৈ থাকে, এনেধৰণৰ 5 প্ৰকাৰৰ মানুহৰ কথা কোৱা হৈছে। এতিয়া বহুতে প্ৰশ্ন কৰে যে এই ৰাতিটোত ইবাদত আমি কেনেকৈ কৰিম, কি নামাজ পঢ়িম, কি কৰিম। মই কওঁ যে এই ৰাতিটোত ইবাদত কৰাৰ কোনো নিৰ্দিষ্ট পদ্ধতি হাদিছৰ পৰা প্ৰমাণিত নহয়। নফল নামাজ পঢ়িব পাৰে, ছালাতু তছবিহ পঢ়িব পাৰে। ছালাতু তছবিহৰ বিষয়ে আমি জানো যে জীৱনত এবাৰ হ'লেও ছালাতু তছবিহ পঢ়িব লাগে, পাৰিলেতো সপ্তাহত এবাৰ পঢ়িব, পাৰিলেতো প্ৰতিদিনে পঢ়িব পাৰে লাগে, আৰু নোৱাৰিলে সপ্তাহত এবাৰ পঢ়িব লাগে, সেইটো নোৱাৰিলে মাহত এবাৰ পঢ়িব লাগে, সেইটো নোৱাৰিলে বছৰত এবাৰ পঢ়িব লাগে, সেইটো নোৱাৰিলে জীৱনত এবাৰ হ'লেও ছালাতু তছবিহ পঢ়িব লাগে, এইটো হাদিছত আছে। গতিকে ছালাতু তছবিহ পঢ়িব পাৰে, ছালাতু তৌবা পঢ়িব পাৰে, নফল নামাজবিলাক পঢ়িব লাগে, তিলাৱাত কৰিব লাগে, কিন্তু বিশেষ কোনো নামাজৰ পদ্ধতি এই ৰাতিটোত হাদিছৰ পৰা প্ৰমাণিত নহয়। বহুতে এই ধৰণে আমাক প্ৰশ্ন কৰে যে কি চূড়া পঢ়িম, কি নামাজ পঢ়িম, কেনেধৰণে পঢ়িম, বিশেষ কোনো পদ্ধতি, নামাজৰ পদ্ধতি এই ৰাতিটোৰ বিষয়ে বৰ্ণিত নাই। গতিকে নফল নামাজ বেছি বেছিকৈ পঢ়ক, তিলাৱাত কৰক, আৰু এই ৰাতিটোত ইবাদত কৰক, যিমান পাৰে আল্লাহৰ পৰা নিজৰ তৌবা, গুণাসমূহৰ তৌবা কৰক, নিজৰ। আৰু এটা হাদিছত বৰ্ণিত আছে যে এই ৰাতিটোতেই যে মানুহৰ আমলবিলাক আল্লাহৰ ওচৰত পেশ কৰা হয়। আৰু এটা হাদিছত আছে এই ৰাতিটোতেই মানুহ যিসকল অহা আগন্তুক বছৰত মৃত্যুবৰণ কৰিব তেওঁলোকৰ তালিকাখন প্ৰস্তুত কৰা হয়, আল্লাহৰ ওচৰত পেশ কৰা হয়, দাখিল কৰা হয়। গতিকে আল্লাহৰ ৰাসূল ছাল্লাল্লাহু আলাইহি ৱাছাল্লামে কৈছে যে মই এই ৰাতিটোত ৰোজা ৰাখোঁ আৰু এই মাহটোত ৰোজা ৰাখোঁ, এই দিনটোত ৰোজা ৰাখোঁ, যাতে মোৰ যেতিয়া আমল আল্লাহৰ ওচৰত পেশ কৰা হ'ব তেতিয়া যাতে মই ৰোজাদাৰ অৱস্থাত থাকোঁ। যেতিয়া শবে বৰাত আহে, শবে বৰাতৰ পৰাই যেন মানুহে ৰমজান মাহৰ প্ৰস্তুতি আৰম্ভ কৰি দিয়ে, এইটো এটা বহুত ডাঙৰ, বহুত গুৰুত্বপূৰ্ণ কথা আৰু এইটো প্ৰয়োজনীয় কথা। শবে বৰাত আহিল, শবে বৰাতৰ পৰাই মানুহে ইবাদত কৰা আৰম্ভ কৰে আৰু ৰমজান মাহটোৰ কাৰণে মানুহ প্ৰস্তুত হৈ যায়। এইটো এটা ডাঙৰ কথা, এইটো দৰকাৰী কৰিব লাগে। নহ'লে যদি আমি শবে বৰাত সমূলে নস্যাৎ কৰি দিওঁ, শবে বৰাত নাই বুলি কৈ দিওঁ, যিসকলে কৰে যিটো ঠিক নহয়, তেওঁলোকে শবে বৰাত অস্তিত্ব নুই কৰিব বিচাৰে, যদি তেনেকুৱা কৰোঁ তেতিয়াহ'লে এইসকল যিসকল আমাৰ সৰ্বসাধাৰণ লোক,
ইবাদত কৰিব বিচাৰে, ইবাদত ৰমজানৰ কাৰণে ইবাদত কৰি পেলাই প্ৰস্তুত হ'ব বিচাৰে, তেওঁলোকেতো ইবাদত শ্ববে বৰাতৰ দিনাখন নকৰিব বা এই শ্বাবান মাহত ইবাদত নকৰিব। আৰু যিটো হাদিছত চাবিত আছে যে ৰমজান মাহত অহাৰ আগে আগে আল্লাহ ৰাসূল ছাল্লাল্লাহু আলাইহি ৱাছাল্লামে এক মাহৰ আগৰ পৰা ৰোজা ৰাখিছিলে, এইটো কিহৰ কাৰণে কৰিছিলে? আল্লাহ ৰাসূল ছাল্লাল্লাহু আলাইহি ৱাছাল্লামে নিশ্চয় ৰমজান মাহ আহিছে যে তাৰ গুৰুত্ব বৰ্ণনা কৰিবৰ কাৰণে, উম্মতক শিকাবৰ কাৰণে কৰিছিলে। গতিকে শ্ববে বৰাতৰ পৰা আমি সকলোৱে ইবাদত কৰাৰ কাৰণে আমি আগবাঢ়ি আহিব লাগে আৰু সকলোৱে গুৰুত্ব সহকাৰে শ্ববে বৰাতক ল'ব লাগে, শ্বাবান মাহক ল'ব লাগে আৰু ৰমজানৰ কাৰণে আমি প্ৰস্তুতি ল'ব লাগে, ৰমজানৰ কাৰণে আমি ৰমজানক আদৰাৰ কাৰণে প্ৰস্তুত হ'ব লাগে। যদি এইখিনি নকৰোঁ তেনেহ'লে আমাৰ সৰ্বসাধাৰণ লোকে ৰমজানলৈকে বাট চাই থাকিব আৰু ৰমজানৰ পৰা আৰম্ভ কৰিব, যিটো যাৰ দ্বাৰা যাৰ কাৰণে তেওঁলোকে বহুখিনি ইবাদতত পিছুৱাই যাব। গতিকে আমি যাতে এই শ্ববে বৰাতকেই ওচিলা কৰি আমি যিখিনি শ্বৰিয়তত কোৱা হৈছে, যিধৰণে হাদিছত কোৱা হৈছে, সেইধৰণে আমি ইবাদত কৰোঁ। শ্ববে বৰাতৰ ৰাতিটোক আমি খুব ভাল ধৰণে যিমান পাৰোঁ কান্দি কান্দি আল্লাহৰ ওচৰত দোৱা কৰোঁ আৰু যাতে আমাৰ গুণাহবিলাকৰ মাফি কৰাই লওঁ আৰু ৰমজান মাহৰ কাৰণে আমি প্ৰস্তুত হৈ লওঁ আৰু যিমান পাৰোঁ সিমান আমি যাতে ইবাদত কৰোঁ, নফল নামাজ পঢ়োঁ, তিলাৱাত কৰোঁ, তছবিহাত পঢ়োঁ, ইষ্তিগফাৰ কৰোঁ।